আৰু এই গীতটো মোক সহযোগ কৰিব নিত হাৰমনি বৰা আৰু ভূমি উজা আৰু ভাৰতী বসুমতাৰী নাচিব জানো কিন্তু ঘূৰি বেয়া কাৰণে হোৱাৰ পিছত দুই বছৰ বয়সলৈ যত্ন ল'ব লাগে পৰিপূৰক আহাৰৰ লগতে মোৰ মৰণ কৰাই থাকিব লাগে আহাৰৰ লগতে মোৰ মৰমী ঘৰতে প্ৰস্তুত কৰি সহজে হজম কৰিব পৰালো ধৰি খোৱাবা ভালদৰে মোৰ মৰমী স্বাস্থ্যৱান হ'ব শিকুতি খোৱাবা ভালদৰে মোৰ মৰমী স্বাস্থ্যৱান হ'ব শিকুতি শিকুতি আইৰণযুক্ত খাদ্য তালিকাত হাত গোট ব্যৱহাৰ কৰিলে পৰিপুষ্টি শিশুটিয়ে ভালদৰে পাব সেই কথা বুজা ভালে দৰে মোৰ মৰমী যত্ন লোৱা শিশুটি ভালদৰে পৰিপুষ্টি শিশুটিয়ে ভালদৰে পাব সেই কথা বুজা ভালদৰে ধান ঘেঁহু পৰিধান চিৰা খৈ মুড়ি কোমল চাউল আলু আৰু মিঠা গুড়ি এইবোৰ খোৱালে শিকুতি মোৰ মৰমী কাম কাজত শক্তি বৃদ্ধি পায় এইবোৰ খোৱালে শিকুতি মোৰ মৰমী কাম কাজত শক্তি বৃদ্ধি পায় দৃষ্টি শক্তি